everyone, welcome to my channel. আজি আপোনালোকৰ কাৰণে মই এটা ভিডিও লৈ আহিছো। ভিডিওটো হল যে কেনেকৈ আমি স্কার্ট এন্ড টপ ম্যাচিং কৰি পিন্ধিব পাৰো। সো ভিডিওটো দেৰি নকৰো স্টার্ট কৰো আহকচোন। এটো মোৰ টপ ফ্ৰন্ট ফেলে চেইন আছে। এটো মই মিন্ত্ৰা পৰা লৈছিলো, তেতিয়া ডিসকাউন্ট চলি আছিল আৰু তেতিয়া এমআৰপি আছিল 584 আৰু তাৰ লগত আপোনালোকে ম্যাচিং স্কার্ট লব পাৰে। স্কার্টটো ব্লু স্কার্ট হয় মোৰ, তাতে ফ্লোৰেল আছে হোৱাইট কালাৰৰ। কিমান ভাল লাগিছে দেখিছেনে? পুৰা লং হয় আৰু পিন্ধিবলৈ বহুত কমফৰ্টেবল হয়। তাৰ লগত ম্যাচিং জুৱেলাৰী পিন্ধিব পাৰে আপোনালোকে সিলভাৰ। নেক্সট এটো মোৰ গ্ৰীন কালাৰ টপ হয়, ফ্ৰণ্টৰ ফালে বাটন আছে আৰু সাইডতো ডিজাইন আছে হাতৰ। দেখিছেনে? বহুত ধুনীয়া হয় কাপোৰটো আৰু বহুত সফ্টও হয়, পিন্ধিবলৈ কমফৰ্টেবল। আৰু এটো এমআৰপি লৈছিলে 743, ডিসকাউন্ট চলি থাকোঁতে লৈছিলো মিন্ত্ৰাত। গ্ৰীন টপৰ লগত মই এনেকা স্কার্ট লৈ লৈছো, এনিমেল প্ৰিন্টেড হয়। ইয়াৰে এমআৰপি পৰিছিল 809, ইয়াৰ অৰিজিনাল প্ৰাইস হ'ব 1799। যিহেতু মোৰ টামি আছে সেইকাৰণে এটো স্কার্ট মোৰ কাৰণে পারফেক্ট আৰু। এটো মোৰ সিম্পল হোৱাইট টি-শাৰ্ট হয়, ইয়াৰে এমআৰপি আছিল 134। টি-শাৰ্টৰ লগত মই ৰাষ্ট ফ্লোৰেল স্কার্ট পিন্ধিছো আৰু কম্বিনেশনটো বহুত ধুনীয়া হৈছে। সো আজি কাৰণে ইমানেই।